এই মুহূৰ্তৰ সবাতকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে আলফা স্বাধীনত যোগদান কৰিছে গুৱাহাটী মহানগৰীৰ দুই যুৱতীয়ে সন্ধানীৰ হৈ আছে এই যুৱতী দুগৰাকী আৰু তেওঁলোকৰ নাম হৈছে সৰস্বতী দাস আৰু ৰুমি ডেকা দুয়োগৰাকী গুৱাহাটী মহানগৰীৰ খাৰঘুলিৰ যুৱতী বুলি জানিব পৰা গৈছে মঙলবাৰৰ পৰা সন্ধানহীন হৈ আছিল এই দুই যুৱতীগৰাকী আৰু যুৱতী দুগৰাকীৰ ফটো এই মুহূৰ্তত আমি আপোনালোকক টেলিভিশ্যনৰ পৰ্দাত দেখুৱাই আছোঁ এই যুৱতী দুগৰাকী হৈছে গুৱাহাটী মহানগৰীৰ খাৰঘুলিৰ সৰস্বতী দাস আৰু ৰুমি ডেকা আমালৈ অহা শেহতীয়া খবৰ অনুসৰি এই দুগৰাকী মহানগৰৰ যুৱতীয়ে ইতিমধ্যে যোগদান কৰিছে আলফা স্বাধীনত মঙলবাৰৰ পৰাই তেওঁলোক সন্ধানহীন হৈ আছিল আৰু অৱশেষত এই কথা প্ৰায় নিশ্চিত হৈছে যে দুয়োগৰাকীয়ে ঘন জংঘলত গৈ যোগদান কৰিছে আলফা স্বাধীনত আৰু এই মুহূৰ্তত আমি সবিশেষ খবৰৰ বাবে আপোনালোকক লৈ যাব বিচাৰিছোঁ খাৰঘুলিলৈ খাৰঘুলিত এই মুহূৰ্তত আমাৰ উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক বিতুপন বিতুপন এই মুহূৰ্তৰ আটাইতকৈ উদ্বেগজনক খবৰটোৰে আমি আৰম্ভ কৰিছোঁ আজিৰ প্ৰাইম এট নাইট গুৱাহাটী মহানগৰীৰ হৃদপিণ্ডস্বৰূপ খাৰঘুলিৰ দুগৰাকী যুৱতী সৰস্বতী দাস আৰু ৰুমি ডেকাই যোগদান কৰিছে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনত কি খবৰ আছে সম্ভৱ এই মুহূৰ্তত আপুনি এই পৰিয়ালটোৰ মাজত উপস্থিত আছে হয় দেৱজিৎ ভূঞা চাওক বৰ্তমান সময়ৰ এটা যদি চাবলৈ যাওঁ এটা অতি গুৰুত্বপূৰ্ণ আৰু এটা অতি ডাঙৰ খবৰ বুলি ক'ব লাগিব কিয়নো পুনৰ শক্তিশালী হৈছে নেকি আলফা স্বাধীন আৰু দেখিবলৈ পাইছে বৰ্তমান সময়ত গুৱাহাটী মহানগৰীৰ মাছমজিয়াৰ যি খাৰঘুলিত আমি উপস্থিত আছোঁ আৰু খাৰঘুলিৰ যিটো পাহাৰ এলেকাত আমি উপস্থিত আছোঁ মই মোৰ সতীৰ্থ সাংবাদিক প্ৰংগত মই দেখুৱাই অনুৰোধ কৰিছোঁ বৰ্তমান সময়ৰ খাৰঘুলি পাহাৰৰ এয়া আমি দৃশ্য দেখুৱাইছোঁ আৰু এই যিটো জুপুৰীত আমি উপস্থিত আছোঁ এই জুপুৰীটোৰ পৰাই এগৰাকী যুৱতী আলফা স্বাধীনলৈ তেওঁ গৈছে আৰু এই যি সংকেত এই সংকেতটো কিহৰ বাবে বৰ্তমান সময়ত এটা অতি গুৰুত্বপূৰ্ণ সংকেত হিচাপে বিবেচিত হৈছে এইটোৱে কিন্তু বৰ্তমান সময়ত এটা ডাঙৰ প্ৰশ্নবোধক হিচাপে বিবেচনা হৈছে আৰু দেখিবলৈ বৰ্তমান সময়ত মই ভিতৰলৈ গৈ মই সামগ্ৰিক দৃশ্য মই দেখিবলৈ চেষ্টা কৰিম এয়া হৈছে বৰ্তমান সময়ত সৰস্বতী দাস এগৰাকী উঠি অহা এগৰাকী যুৱতী আৰু এই যুৱতীগৰাকী কিহৰ বাবে আলফা স্বাধীনৰ প্ৰতি আকৃষ্ট হ'ল বা আলফা স্বাধীনত পাহাৰৰ যি ঘন জংঘললৈ যাবৰ বাবে কিহৰ বাধ্য হ'ল সেইটোহে কিন্তু বৰ্তমান সময়ত এটা ডাঙৰ যি এটা গুৰুত্বপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে মই ভিতৰলৈ আহিছোঁ আহি পেলাই মই সামগ্ৰিক দৃশ্য দেখুৱাইছোঁ আৰু ভিতৰলৈ গৈ মই যদি সম্ভৱ হয় ইয়াত যিহেতু তেওঁৰ ভাতৃ আছে আৰু তেওঁৰ যি মাতৃ আছে মই মাতৃৰ পৰা কিছু মই কথা মই জানিব চেষ্টা কৰিম মই আপোনাৰ ওচৰলৈ আহিছোঁ কেতিয়া গম পালে যে আপোনাৰ ছোৱালী আলফা স্বাধীনলৈ গৈছে বুলি আলফাত যোৱা বুলি মই গম পোৱা নাই হয় এনে তাইক ঘৰৰ পৰা তাৰমানে কম্ফৰ্ট কোম্পানীৰ পৰা আহিছে আহি পেলাই তাই পাঁচটা বজাত মানে ঘৰ সোমাইছে ঘৰ সোমাই কেতিয়াৰ কথা এইটো মঙলবাৰ পাঁচটা বজাত এই মঙলবাৰ এই পৰহিৰ পৰহিৰ দিনা হয় তাৰপিছত ময়ো নাছিলোঁ মই কামত গৈছিলোঁ ল'ৰাও গৈছে কামত সিও আহি পোৱা নাই সি চাৰে নটাত আহে মই চাৰে সাতটাত আহি পাওঁ তাৰপিছতে বাইদেউ তাত মই চাবিটো থৈ গ'লোঁ চাবিটো লৈ আহি পেলাই তাত ধাম ধাম মানে কাপোৰ খুলিলে কাপোৰ খুলিছে নে নাজানো পৰহিৰ কথা আপুনি পৰহিৰ কথা তাৰপিছত আহিল আহি পেলাই এইটো থৈ দিলে এই কমফৰ্ট কোম্পানীৰ পৰা আহি পেলাই এইটো থ'লে থৈ পেলাই ইয়াৰ পৰা কাপোৰ চাপোৰ ল'লে দুযোৰমান কাপোৰ লৈ পেলাই ওলাই গ'ল ওলাই গৈ পেলাই ওলাই গৈ পেলাই মানে অট' ষ্টেণ্ডত গৈ পেলাই কোনোবা জামাল নামাৰ এটা অট'ৱালাক কৈছে যে মই ষ্টেচন যাম ষ্টেচনত কিমান ভাড়া তাই তাৰমানে বেছি পইচা নাছিল তাৰ কৈছে কি হেৰি তাৰপিছত তাই অট'ৱালাই কৈছে হ'ব মই যাম গ'ল যাওঁতে বোলে ষ্টেচনত যাই পেলাই কৈছে মই ডিব্ৰুগড় যাম ডিব্ৰুগড়ত কিমান ভাড়া তে হেৰিয়ে কি অট'ৱালাই কৈছে আৰু মই কোনোদিন ডিব্ৰুগড় গৈ পোৱা নাই আৰু ডিব্ৰুগড় মই মানুহ নহয় মই এওঁৰ ভাতৃ আছে মই ভাতৃৰ ওচৰলৈ যাব বিচাৰিছোঁ মই তোমাৰ ওচৰলৈ আহিছোঁ কেতিয়া গম পালা তুমি তোমাৰ তোমাৰ ভগ্নী আলফালৈ যোৱা বুলি আজি সন্ধিয়া মোক প্ৰেছৰ মানুহ এজনে ফোন কৰিলে যে এনেকৈ এনেকৈ হৈছে তুমি আহিব পাৰিবা কথা অলপ আছিলে তো মই যোৱাত তেওঁ মোক প্ৰশ্ন কৰিলে যে তোমাৰ বাইদেউ আলফালৈ গৈছে তুমি কি জানা মই কৈছোঁ মইতো একচুৱেলি একো নাজানো আজি আপোনাৰ মুখৰ পৰা মই এতিয়া গম পালোঁ মঙলবাৰে তেওঁ ডিউটিৰ পৰা আহিলে আহি পেলাই ঘৰৰ পৰা আমি কোনো ঘৰত কোনো নাছিলোঁ মই কথা পতা নাই মই মঙলবাৰে যেতিয়া তাই তেওঁ ঘৰৰ পৰা ওলাই গৈছিলে মই ৰাতি ঘৰত আহোঁতে মায়ে ক'লে যে তাই ঘৰত নাই ফোন এটা কৰিব দিলে মই ফোনটো কৰোঁতে তাই ফোন ৰিচিভ কৰা নাই কিন্তু তাই টেক্সট মেছেজ কৰিছিলে যে মই কালি আবেলিলৈকে মই ঘূৰি আহিম আলফাত যোৱা বুলি তুমি গম পোৱা নাই মই গম নাপাওঁ আজি মই প্ৰথমবাৰ নিজে গম পাইছোঁ মই নিজে নিউজ চাওঁতে মই ডিউটিত আছিলোঁ নিউজ চাওঁতে মোক আমাৰ কামৰ হিচাপে ক'লে যে নিউজ দিছে কিমান কিমান পঢ়া তেওঁ
তেও এইচএস পাস আৰু আলফাৰ প্ৰতি আকৃষ্ট মই তোমাক দেৱজিত ভূঞা চাওক বৰ্তমান সময় যেমি সাবলৈ যাও অতি গুৰুত্বপূৰ্ণ এটা অতি যেহেতু বিশেষ এটা এটা বাৰ্তা বুলি কব লাগিব পৰাগ কুমাৰ দাসক সাংলত ফানলা আৰু দেখিবলৈ পাইছে এইখন যেহেতু আলফাৰ যেহেতু এ টু জেড বুলি কব লাগিব এখন অতি যিটো প্ৰচাৰিত এখন এখন গ্ৰন্থ আৰু নিষিদ্ধ যোদ্ধা আৰু দেখিবলৈ পাইছে ধীৰুমণি গগৈৰ এই যি কিতাপ এতিয়া কিমান দিনৰ পৰা তেওঁ এই কিতাপখিনি তেওঁ পঢ়ি আছিলে তো মোটামুটি আজি দুসপ্তাহমান হৈ গ'ল আনিছিলে তাইৰ ঘৰত মানে কেনেকৈ আকৃষ্ট হ'ল কিবা তেনেকুৱা ধৰণৰ কিবা কিবা ভাৱ আছে নেকি মনত আকৃষ্ট মানে তাই আগৰ পৰাই মানে অলপ এনেকুৱা ভাৱ আছিলে যে তাইৰ এটা মন আছিলে যে তাই তেওঁ আলফাত যাব বা তাই এটা আগ্ৰহ আছিল যে আলফাৰ পিনি তাই যাব নিউজত আলফাৰ বিষয়ে যিকোনো আৰ্টিকেল দিলে তাই পঢ়িছিলে আগৰ পৰাই নিউজত হয় আগৰ পৰাই নিউজ চাইছিলে যেতিয়া আলফা নিউজ দিয়ে তেওঁ খুব চাইছিলে মোৰ নিউজবিলাক আগতে নিউজ পেপাৰ দিওঁতে নিউজ পেপাৰ নাপায় কিয় আলফাৰ যিকোনো নিউজ চালেই তেওঁ পঢ়িছিলে তেতিয়াৰ পৰাই তেওঁ আগ্ৰহী এইবিলাক তাৰপিছত এতিয়া বৰ্তমান সময়ত পৰেশ বৰুৱা ডাঙৰীয়া কি ক'ব বিচাৰিবা যিহেতু তোমাৰ ভগ্নী আলফালৈ গৈছে বুলি তুমি নিশ্চিত হৈছা তেওঁ য'তে তেনেকে ভালে ভালকে ৰাখিলেই হ'ল যেনেকে নাৰাখে আমিতো আশা কৰোঁ যে তাক ঘূৰি অহাটো আশা কৰোঁ বেছিকে আমি আশা কৰোঁ যে তাক ঘূৰি অহাটো আমি চবেই আশা কৰি আছোঁ যে ঘূৰি অহাটো ভাবি ভাব ঘূৰি অহাটো আমি বিচাৰোঁ কিহৰ বাবে আকৃষ্ট হ'ল বুলি ভাবিছা কিহৰ বাবে তোমালোক মানে কি কোনটো কাৰণৰ বাবে আকৃষ্ট হ'ল বুলি ভাবিছা সেয়া দৰিদ্ৰতা হ'ব পাৰে নে অন্য কিবা একচুৱেলি মই এইটো ৰিজন ক'ব নোৱাৰিম কি কাৰণে এইটো তাই এইটো আজি হেৰি কৰিলে মই এইটো ক'ব নোৱাৰিম তাইৰ মনত কি চলিছিলে এইটো ক'ব নোৱাৰি কিন্তু সৰুৰ পৰা এইটো আগ্ৰহ এটা আছিলে যে তাই তেওঁ আলফাত যাব বুলি মই এইটো নিশ্চিত মানে সুযোগ দিয়ে দেখিবলৈ আছে বৰ্তমান সময়ত এইটো বাসগৃহ সৰস্বতী দাসৰ বাসগৃহ দেখিবলৈ পাইছে বৰ্তমান সময়ত ইয়াৰ দৃশ্য আমি দেখুৱাইছো এনেদৰে তেওঁলোকে চাৰিজনীয়া এটা পৰিয়াল তেওঁলোকে ইয়াত পোহপাল দি আছিলে আৰু খাৰগুলি পাহাৰৰ যিহেতু যথেষ্টখিনি ওপৰৰ আমি উঠি আহিব লগা হৈছে আৰু তেওঁলোকৰ বাসগৃহ এইটোৱে কিন্তু গুৰুত্বপূৰ্ণ কথা এইটোৱেই কিহৰ বাবে আকৃষ্ট হ'ব লগা হ'ল আলফা স্বাধীনলৈ এইগৰাকী যুৱ যে উঠি অহা উদীয়মান যুৱতীৰ লগতে আৰু এগৰাকী যুৱতী কিন্তু গুৰুত্বপূৰ্ণ কথা এইটোৱেই যে কি ধৰণে আকৃষ্ট হ'ব লগা হ'ল সেইটোৱে কিন্তু বৰ্তমান সময়ত এটা অতি গুৰুত্বপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে দেৱজিত ভূঞা হয় বিতুপন ইতিমধ্যে পৰিয়ালৰ লোকে ব্যক্ত কৰিছে যে তেওঁ মঙলবাৰৰ পৰাই ঘৰত নাই আৰু ইতিমধ্যে আমি দেখিবলৈ পালোঁ যে দুখনকৈ বিশেষ গ্ৰন্থ এখন হৈছে প্ৰয়াত সাংবাদিক পৰাগ কুমাৰ দাসৰ বিখ্যাত গ্ৰন্থ চাংলত ফেনলা যিখনক আলফাৰ এ টু জেড সন্নিৱিষ্ট কৰা হৈছিল বিভিন্ন কাহিনীৰ মাধ্যমেৰে আৰু দ্বিতীয়খন গ্ৰন্থ হ'ল শেহতীয়াকৈ বুক ফেয়াৰত জনপ্ৰিয়তা লাভ কৰা নিষিদ্ধ যোদ্ধা এইখনো গ্ৰন্থ আলফাৰ পটভূমিত প্ৰস্তুত কৰা হৈছিল কিংবা আলফাৰ পটভূমিত লিখা হৈছিল আৰু লিখিছিল ধীৰুমণি গগৈ এই দুখন আলফা সম্পৰ্কীয় কিতাপ ইতিমধ্যে তেওঁৰ বাসগৃহত পোৱা গৈছে এই কিতাপ দুখনে হয়তো এটা কথা ক'ব খুজিছে বিতুপন যে এইগৰাকী যুৱতী আমি আনগৰাকী যুৱতীৰ ঘৰলৈ ক্ষন্তেক সময়ৰ পিছতেই যাম কিন্তু এইগৰাকী যুৱতী যে আলফাৰ প্ৰতি এটা সহানুভূতি আছিল বা আলফাত যোগদান কৰাৰ যে এটা মন আছিল এই দুখন গ্ৰন্থ তাত উদ্ধাৰ কৰাতেই এটা প্ৰমাণ হিচাপে নিশ্চয় এই মুহূৰ্তত ক'ব পাৰি আৰু ইতিমধ্যে তেওঁৰ ভাতৃয়ে স্পষ্টকৈ কেমেৰাৰ সন্মুখত প্ৰকাশ কৰিছে যে যুৱতীগৰাকীয়ে বিভিন্ন সময়ত আলফাৰ প্ৰতি তেওঁৰ থকা অনুভূতি কিংবা অনুকম্পাৰ কথা প্ৰকাশ কৰি আহিছিল আৰু তেওঁ সময়ে সময়ে আলফাত যোগদান কৰিম বুলিও নিজৰ ভাতৃক প্ৰকাশ কৰিছিল বিতুপন মই সুধিব বিচাৰিছোঁ এই মুহূৰ্তত তেখেতৰ ঘৰৰ কাষত যিসকল লোক আছে সেইসকল লোকে কি ক'ব খুজিছে এগৰাকী যুৱতী সন্দৰ্ভত কিবা বক্তব্য কিবা তথ্য লাভ কৰিবলৈ সক্ষম হৈছে নেকি এই মুহূৰ্তত বিতুপন হয় দেৱজিত ভূঞা চাওক অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন বৰ্তমান সময়ত আমি উত্থাপন কৰিছে চাওক আলফালৈ যি এইগৰাকী যুৱতী উঠি অহা উদীয়মানী যি এইগৰাকী যুৱতী সেই যুৱতীগৰাকীৰ কিহৰ বাবে তেওঁৰ যি অনুকম্পা তেওঁ জাগিছে বা কিহৰ বাবে তেওঁ যি সহানুভূতি জাগিছে বা কিহৰ বাবে তেওঁ ঘন জংঘললৈ ঢাপলি মেলিলে সেয়া কিন্তু বৰ্তমান সময়ত এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন হিচাপে বিবেচিত হৈছে মই প্ৰথমে এটা দৃশ্য দেখুৱাইছোঁ দেখিবলৈ পাইছে এয়া সৰস্বতী দাসৰ এয়া দৃশ্য দেখুৱাইছোঁ দেখিবলৈ পাইছে মাত্ৰ এটা চোলা আৰু এই চোলাটোত তেওঁলোকৰ যি চাৰি পাঁচজনীয়া যি পৰিয়াল সেই পৰিয়ালটোৱে তেওঁলোকে ইয়াত পোহপাল কৰে তৰ্জাবেৰৰ মাত্ৰ দুটা কোঠালি আৰু এই কোঠালিটো তেওঁলোকে নিশা তেওঁলোকে ইয়াত যি জীৱন সেই জীৱন ইয়াত নিৰ্বাহ কৰে কিন্তু গুৰুত্বপূৰ্ণ কথা এইটোৱে ইয়াৰ দৰিদ্ৰতাৰ কাৰণ নে অন্য কিবা নে তেওঁলোক এইগৰাকী উঠি অহা যুৱতীগৰাকীয়ে যিহেতু উদ্ধাৰ হৈছে দুখনকৈ যি কিতাপ উদ্ধাৰ হৈছে যিহেতু চাংলত ফানলা কথা আমি যদি চাবলৈ যাওঁ অতি জনপ্ৰিয় এখন কিতাপ যিখন কিতাপত আলফাৰ এ টু জেড তাত সন্নিৱিষ্ট আছে এই কিতাপখিনি পঢ়ি বা এই গ্ৰন্থখিনি পঢ়ি এইগৰাকী যুৱতী আলফাৰ প্ৰতি আকৃষ্ট হৈছে
সেয়া কিন্তু বর্তমান সময় অতি গুরুত্বপূর্ণ বিষয় যে বিবেচিত হয়েছে কিন্তু আপনি অন্য একটা প্রশ্ন উত্থাপন করছে ওচর চুবুরিয়া কি কয় এটা মানে সেই আপনার প্রশ্নটোর যা উত্তর কথায় দিয়াতকে মানে এখন ছবি মানে দেখাই মানে দিব চেষ্টা করি দেখি দেখবলে পাইছে বর্তমান সময়ের সরস্বতী দাসর এয়া বাসগৃহ এয়া হয়েছে বর্তমান সময় বাসগৃহ আর এয়া হয়েছে যেহেতু খারগুলির প্রায় যথেষ্টখিনি পাহাড়ের উপরলে উঠি আহিব লাগিব কিন্তু কোনো ধরনের ইয়াত যে ইয়াত উঠি আহিবৰ বাবে কোনো সুব্যৱস্থা নাই বা ইয়াত কোনো ধরনের যে পানির ব্যবস্থাই হোক বা বিভিন্ন যেসমূহ জনবসতি এলাকা বলে যদি আমি কবলে যদি যাও জনবসতি এলাকার ভিতর যদি কবলে যদি যাও এয়া কোনো ধরনের উন্নত মানদণ্ডের এলাকা নহয় সেই পরিপ্রেক্ষিতে আমি সাবলে যাও এনে ধরনের কেবাটাও দিক বর্তমানে পোহরলে আছে যে এই যেগুলি উঠি অহা যুবতী এই যুবতীগুলিকে দরিদ্রতার বাবে আলফালে আকৃষ্ট হয়েছে এনে অন কিবার বাবে আলফালে আকৃষ্ট হয়েছে সেও কিন্তু বর্তমান সময়ত এটা অতি গুরুত্বপূর্ণ বিষয় যে বিবেচিত হয়েছে বজিত ভূঁইয়া বিতুপল সুন্দরভাবে ব্যাখ্যা আগবহা হয়েছে বিতুপল আমি যদি চাও তেতিয়ালে বিভিন্ন সময়ত আমি উজনি অসমের বিশেষ তিনিচুকীয়া জেলারপা বিভিন্ন যুবক যুবতী আলফাত যোগদান করার খবর বিভিন্ন সময় সংবাদ মাধ্যমত প্রচারিত হয় কিংবা সোশ্যাল মিডিয়াত প্রকাশিত হয় কিন্তু আটক গুরুত্বপূর্ণ বিষয়টোয় হয়েছে রাজধানী শহর গুয়াহাটি মানে পুনের কইসু রাজধানী শহর গুয়াহাটির মাজমজিয়ার খারগুলির দুগী যুবতী আলফাত যোগদান করা একবারে কিন্তু সহজ কথা নহয় কিংবা ই সাধারণ ঘটনা নহয় ই হয়তো সচেতন মহলক সচেতন বা বিজ্ঞ সমাজ হয় স্বাভাবিকতে উদ্বেগ করে তুলব বা চিন্তার কারণ হিসেবে চিহ্নিত হব যেহেতু গুয়াহাটি মহানগরীর দুগী যুবতী ইতিমধ্যে আলফাত যোগদান করেছে বিতুপল হয় দেবজিৎ ভূঁইয়া চাওক বর্তমান সময় যদি আমি চাবলে যাও আপনি ঠিক কথাই কৈছে যদি আমি চাবলে যাও যদি আমি শদিয়ার কথা যদি চাবলে যাও বা তিনচুকীয়ার কথা যদি চাবলে যাও তিনচুকী বা শদিয়াত যে বিভিন্ন সময় বিভিন্ন কারণত সেই এলাকাসমূহর বা সেই গাঁওসমূহর ভিতর গাঁওসমূহর যুবক হোক বা যুবতী হোক আলফালে আকৃষ্ট হওয়ার বিভিন্ন প্রমাণ আছে বিভিন্ন তেওঁলোকৰ অজুহাত আছে বা যদি চাবলে যদি যাও বরপেটা হোক বা নলবাড়ী হোক সেই নলবাড়ী বা বরপেটার বিভিন্ন যেসমূহ ভিতর গাঁও আছে ভিতর গাঁওসমূহর যুবকসকলে যে আলফালে আকৃষ্ট হওয়া বা আলফালে ঢাপলি মেলার বিভিন্ন অজুহাত আছে বা বিভিন্ন কারণ আছে কিন্তু গুৱাহাটী মহানগরী মাছমজিয়ার দুগীক যুবতী যেহেতু নতুনক এই খবর পোহরলে আছে যে দুগীক যুবতী যেহেতু আলফালে আকৃষ্ট হয়েছে ঘন জঙ্গলে ঢাপলি মেলিছে এই যে খবর এই খবরটোয় কি সূচাইছে বা কিহরভাবে ঢাপলি মেলবলে বাধ্য হয়েছে মানে পুনর্বার কব বিচারিম যে গুয়াহাটী মাছমজিয়ার খারগুলির যে এই দৃশ্য দেখাইছো খারগুলির মাছ মেইন রাস্তারপর যথেষ্টখিনি পাহাড়ে উঠি আহিব লাগবে কিন্তু পাহাড়ের যিসমূহ যি এই এলাকা সেই এলাকার সমূহর যিসকল যুবতী আছে বিশেষ যুবতী মহানগরী মাছমজিয়ার কামো করেছিল বা যেহেতু ক্লাস টুয়েলভর পড়া এগারী যুবতী বা বর্তমান সময় ব্যক্তিগত একটা খণ্ডর এগারী যে কর্মচারী হিসাবে কর্মরত আসে কিন্তু ইয়ার পিছতো কিহরভাবে আলফালে গল যেহেতু দুখনক গ্রন্থ আমি ক্যামেরা সম্মুখের গ্রন্থ পড়ি আকৃষ্ট হল নে আলফালে কিন্তু অন্য আন কিবা ইয়ার কারণ থাকি পারে কিন্তু বর্তমান সময় অতি গুরুত্বপূর্ণ মানে মাতৃ আছে মানে পুনর্বার মানে আপনার ওসর যাব বিচারিম মানে আপনার ওসর আইসু কেবা হয়তো শুনেছিল চাগে যে মানে আলফালে যাম এনে ধরনের কিনা কথা শুনেছিল হয়তো কিমানলৈকে পড়েছিল আপনার ছোৱালী হাই সেকেন্ডারি পাস আসলে কিন্তু ইয়াত যি আমি কিতাব দেখিলে পালো সাংরত থানলা হোক বা বিভিন্ন আলফার লগত জড়িত কিতাব দেখিলে কেতিয়া আনিছিল বা কেতিয়া পড়েছিল আপনি গম পাই নাই আজি দেড় মাহৰ পৰা পঢ়ি আছে তাই আজি দেড় মাহৰ পৰা পঢ়ি আছে এখন আনে এই কয় সেইখনৰ ফটো কৰি কৰি পেলাই কাবাক দি পঠায় তারপরে আকো এখন আনে মায়ে মানে এখন পড়ছন ইমান এখন পড়লে আপনাকে কয় যে মা এখন পড়ছন বলে এখন পড়ছন পড়লে চকুর পানি উলাই আইব ইমান দুখর বলে কেনেকে গুলে গুলে মারছে কেনেকে কাটি কাটি মারছে বলো এইবিল নপরিবিও নালাগেও মই নমস্কার করছো তো এইবিল কোন হাইটি নকরিব এইবিল মানে হচ্ছে না এইবিল পড়িব লাগে এইবিল পড়লে ভাল মগজ আপনার সেই বাক্যভাগী কইছিলে আপনার সেই বাক্যভাগী কইছিলে যে এইবিল পড়িব লাগে বা এইবিল পড়লে ভাল বলে কইছিলে দরিদ্রতার কারণে যাব পারে অন্য কিবা কারণ হবো পারে দরিদ্রতার কারণে হয় দেবজিৎ ভূঁইয়া চাওক অতি গুরুত্বপূর্ণ কথা কিন্তু বর্তমান সময় নিজ মাতৃয়ে প্রকাশ করেছে কিহরভাবে যাব পারে দরিদ্রতার কারণে গেছে কারণ বছরে বছরে আমার বাতা ধুমা আইলে গোটে ঘরটা ভাঙি পড়ে ঘর ভাঙি পড়ে হয় ভাঙি এবার লড়াটো মরার পর বাঁচেছে টিঙে হেসামাই ধরছিল তাক এই স্থানত হয় গোটে ঘরটো ভাঙি পড়ে বেড়া চড়া বিলাক তাই মানে হায়ার সেকেন্ডারি পরীক্ষা লাস্ট দিব আর হয় আগদিনাখন ভাঙি পড়ছে পিছদিনা তা পরীক্ষা দিব গেছে
তেনেকুৱা ধৰণৰ কাহিনীও আপোনাৰ ছোৱালী সন্মুখীন হৈছিলে চাওক দেউজিত ভূঞা অতি গুৰুত্বপূৰ্ণ খবৰ কিন্তু বৰ্তমান সময়ত গুৱাহাটী মাছমজিয়াৰ আমি দৃশ্য দেখুৱাইছোঁ আলফালৈ কিহৰ বাবে যিটো যুৱতী পৰ্যন্ত যাবৰ বাবে আকৃষ্ট হৈছে আৰু তাৰ পিছত সেই চকুপানী কি বৰ্তমান সময়ত আলফালৈ যোৱাৰ যি ৰাস্তা বিচাৰি পালে বুলি হৈছে নেকি আপোনালোকৰ যি দুখ পালে আপোনাৰ ছোৱালীজনীয়ে সেই দুখৰ বাবে আলফাৰ যি ৰাস্তা বাছি লৈছে বুলি ভাবিছে নেকি সেইটোৱে মোৰ সেইটো মনত দিয়ে সেইটোৱে কৈ আছে এতিয়া আৰু তাই সেই দুখতে মানে থাকিব নোৱাৰি বুলি ওলাই গৈছে হয় বিতুপন সঁচাকৈ ক'ব লাগিব হয় বিতুপন বিতুপন এটা আটাইতকৈ গুৰুত্বপূৰ্ণ কথা মই ইতিমধ্যে প্ৰাগনিজৰ লোকসকলক জনাইছোঁ যে যি সময়ছোৱাত আলফাত যোগদান কৰা হৈছে এই দুগৰাকী গুৱাহাটী মহানগৰীৰ যুৱতী সেই মুহূৰ্তত আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই যুদ্ধবিৰতি ইতিমধ্যে ঘোষণা কৰি থৈছে যুদ্ধবিৰতি ঘোষণা কৰি থকা সময়ছোৱাত গুৱাহাটী মহানগৰীৰ অসমৰ ৰাজধানীৰ হৃদপিণ্ডস্বৰূপ গুৱাহাটী মহানগৰীৰ মাজমজিয়াৰ পৰা অৰ্থাৎ খাৰঘুলিৰ পৰা দুগৰাকী যুৱতীয়ে আলফাত যোগদান কৰিছে বিতুপন মই সুধিব বিচাৰিছোঁ ইতিমধ্যে মই সমগ্ৰ পৰিৱেশটো সন্দৰ্ভত প্ৰাণিত লোকসকলক জনাইছোঁ যে যি সময়ত এই দুগৰাকী যুৱতীয়ে আলফালৈ যোৱা বুলি কোৱা হৈছে বা আলফাত যোগদান কৰা বুলি কোৱা হৈছে সেই মুহূৰ্তত কিন্তু সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনৰ ফালৰ পৰা চিজ ফায়াৰ ঘোষণা কৰি থকা হৈছে অৰ্থাৎ যুদ্ধবিৰতি সময় এই সময়ছোৱাত ইতিমধ্যে আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই আজিৰ পৰা কেইটামান দিনৰ আগত তেওঁলোকৰ যুদ্ধবিৰতিৰ ম্যাদ বৃদ্ধি কৰিছে আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটোৱে হৈছে বা এই মুহূৰ্তত আটাইতকৈ চৰ্চা হোৱা বিষয়টোৱে হৈছে যে যুদ্ধবিৰতিৰ অচিৰালৈ সংযুক্ত মুক্তি বাহিনী অসমে এনেদৰে তেওঁলোকৰ নতুন নতুন সদস্য ভৰ্তি অভিযান ত্বৰান্বিত কৰি তুলিছে নেকি সেয়া ৰাইজৰ মাজত উত্থাপিত হোৱা আজিৰ এই মুহূৰ্তত এটা বিশেষ প্ৰশ্ন বিতুপন হয় আজি আজিৰ এই মুহূৰ্তৰ আটাইতকৈ চৰ্চিত নহয় আটাইতকৈ এটা অতি গুৰুত্বপূৰ্ণ বিষয় বুলি ক'ব লাগিব যিটো সময়ত দেখিবলৈ পোৱা গৈছে যে যিটো সময়ত যে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে হওক বা বিভিন্ন মহলত যিহেতু যদি আমি চাবলৈ যাওঁ সেয়া সংবাদ মাধ্যমত প্ৰচাৰিত বাতৰিয়ে নহওক যিহেতু আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱাই কৈছিলে যে বৰ্তমান সময়ত যুদ্ধবিৰতি ঘোষণা কৰা হৈছে কিন্তু তেনেস্থলত যদি আমি চাবলৈ যাওঁ কেইদিনমান পূৰ্বে পুনৰ যিহেতু আলফালৈ আকৃষ্ট হৈছিলে যে আলফা স্বাধীনলৈ আকৃষ্ট হৈছিলে বিভিন্ন যুৱক কিন্তু বৰ্তমান সময়ত গুৱাহাটী মাছ হৃদপিণ্ড স্বৰূপ যিহেতু খাৰগুলিৰ পৰা যিহেতু যুৱতী পৰ্যন্ত আলফা স্বাধীনলৈ যাবলৈ বাধ্য হৈছে কিন্তু এই যি বাতৰিয়ে কি সূচায় বা বৰ্তমান সময়ত আলফা স্বাধীনলৈ যোৱাৰ অন্যতম কাৰণ দৰিদ্ৰতা নেকি মই পুনৰবাৰ দেৱজিত ভূঞা মই এটা অতি কৰুণ এটা মই দৃশ্য দেখুৱাবলৈ মই বিচাৰিছোঁ মোৰ লগত সতীৰ্থ সাংবাদিক প্ৰংগজ আছে এয়া হৈছে যিহেতু সৰস্বতী দাসৰে বাসগৃহ চাৰিজনীয়া এটা যিহেতু এটা পৰিয়াল থাকে চাৰিজনীয়া এটা পৰিয়াল থাকে আৰু এই দৃশ্য আমি দেখুৱাইছোঁ সঁচাকৈ ক'ব লাগিব বৰ্তমান সময়ত আমি এয়া চাওক এয়া হৈছে বৰ্তমান সময়ৰ দুটা কোঠালি তৰ্জা বেৰেৰে বনোৱা দুটা কোঠালি এই শব্দ যিটো মুহূৰ্তত এই শব্দ মাতৃগৰাকীয়ে উচ্চাৰণ কৰিছিল সেই সময়টোত কিন্তু তেওঁৰ চকুলো নিগৰিছিলে আৰু মাতৃগৰাকী এটা কথাই কৈছে যে হয় তেওঁৰ যি সন্তানে তেওঁৰ যিগৰাকী জীয়ৰীয়ে আলফালৈ গৈছে সেই আলফালৈ যোৱা জীয়ৰীগৰাকী কিন্তু দুমাহ বা তিনিমাহৰ পৰা একোখনকৈ যি গ্ৰন্থ পঢ়িছিলে আলফাৰ যি গ্ৰন্থ সেয়া হ'লে লগা হ'লে চাংলা ফাংলা ফাংলা ফাংলাই হওক বা লগা হ'লে অন্যান্য যিসমূহ গ্ৰন্থ সেই গ্ৰন্থসমূহেই হওক আৰু দেখিবলৈ হৈছে বৰ্তমান সময়ত আমি সৰস্বতী বাসগৃহ দেখুৱাইছোঁ আৰু তেওঁৰ যি মাতৃ সেই মাতৃয়ে এটা কথাই কৈছে যে সৰস্বতী আলফালৈ যোৱা অন্যতম নহয় ধন্যবাদ ধন্যবাদ সেয়া আছিল আমাৰ সতীৰ্থ সাংবাদিক বিতুপন আৰু সেই বিতুপনে জনালে সমগ্ৰ পৰিৱেশ সৰস্বতী দাস আৰু ৰুমি ডেকা নামৰ গুৱাহাটী মহানগৰীৰ খাৰঘুলি দুগৰাকী যুৱতীয়ে আলফাত যোগদান কৰিছে আৰু ইতিমধ্যে অহা খবৰ অনুসৰি দুয়োগৰাকী যুৱতীয়ে ইতিমধ্যে আলফাৰ কেম্পকৈ উপস্থিত হৈছেগৈ আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথা যে সেই যুৱতীগৰাকী সৰস্বতী দাস প্ৰথমগৰাকী যুৱতীৰ ঘৰৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ সৰস্বতী দাসৰ ঘৰত উদ্ধাৰ হৈছে নিষিদ্ধ যোদ্ধা আৰু চাংলত ফেনলা নামৰ দুখন গ্ৰন্থ যি দুখন গ্ৰন্থৰ পটভূমি হৈছে আলফাৰ এই সমগ্ৰ কাৰ্যকলাপ আৰু সেইবাবেই ইতিমধ্যে মাতৃয়ে স্পষ্টকৈ প্ৰকাশ কৰিছে যে এমাহ কিংবা ডেৰ মাহৰ আগৰ পৰা এই দুখন গ্ৰন্থ তেওঁৰ কন্যাই পঢ়ি আহিছিল কেৱল পঢ়ি অহাই নহয় এই দুখন গ্ৰন্থৰ কেইবাটাও চেপ্টাৰ কেইবাটাও দফা ফটো ছেট কৰি কাৰবাক কাৰবাক দিয়া বুলিও ইতিমধ্যে এইগৰাকী সৰস্বতী দাসৰ মাতৃয়ে জানিবলৈ দিছে পৰৱৰ্তী পৰ্যায়ত আমি আপোনালোকক পুনৰ জনাম দিনটোৰ সবাতোকৈ গুৰুত্বপূৰ্ণ বাতৰিটো যে গুৱাহাটী মহানগৰীত দুগৰাকীকৈ যুৱতীয়ে যোগদান কৰিছে সংযুক্ত মুক্তি বাহিনী অসম স্বাধীনক